সি অল বিউটিফুল পিপল ৱেলকাম আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মাছৰ মাথাৰ এটা ৰেচিপি লৈ আহিছোঁ আহকচোন কি কি লাগিছে চাই লওঁ এয়া দেখিছে নহয় আলু কাটি মই ধুই লৈছোঁ একেবাৰে আৰু চিৰা অকণমান আগতে ভাজি ৰাখিছোঁ মই আৰু এই মাছৰ মাথা দুটা আগতে মই ভাজি ৰাখিছোঁ আৰু আদা আৰু জলকীয়া পিছা এয়া অলপ লৈছোঁ বেছি নহয় আৰু এটা শুকান জলকীয়া এইবিলাক মই আগতে ভাজি কৰি ৰাখিছোঁ নহ'লে ভিডিঅ'টো বেছি দীঘলীয়া হ'ব যে সেইবাবে এখন কেৰাহী পাতি দিছোঁ তেল অকণমান আছিলেই মোৰ মাছৰ মাথা ভাজা আৰু ইয়াতে আৰু অকণমান তেল দি দিছোঁ মই গৰম হওঁতে মই দি দিলোঁ এটা শুকান জলকীয়া আৰু গোটা জিৰা কেইটামান ফুটিব লাগিব অকণমানখিনি তাৰপাছতে এতিয়া কাটি ৰখা আলুখিনি দি দিম আৰু আলুখিনি এনেকৈ দি অকণমান সময় ভাজি থাকিব লাগিব প্ৰায় তিনি চাৰি মিনিটমান হ'ব ভাজিব লাগিব ধৰক আপুনি গেছৰ ফ্লেমটো তেতিয়া ল' কৰি ৰাখিব নহ'লে বেছি হ'লে ওপৰৰ পৰা পুৰি যাবগৈ কিন্তু ভিতৰৰ পৰা নিসিজিব সেইটো কথা মনত ৰাখিব এতিয়া দিছোঁ অকণমান হালধি আৰু আমি দি দিম প্ৰয়োজন অনুসাৰে নিম এতিয়া গোটেইখিনি ভাজি থাকিব লাগিব আৰু অকণমান সময় ভাজিম গোটেইখিনি আটাইখিনি মিলাই পিনে ধুনীয়াকৈ এইখিনি সময়ত মিডিয়াম ৰাখিম আমি গেছৰ ফ্লেমটো আৰু এতিয়া ইয়াতে দি দিম অকণমান জিৰা গুড়া বেছি নহয় অকণমান ব্যৱহাৰ কৰিম আৰু দি দিম জলকীয়াৰ গুড়াও দি দিম অকণমান এইটো বেছি নিদিওঁ অলপেই দিম আৰু এইটো আটাইখিনি মছলা আৰু আলু আমি ভালকৈ আচলতে ভাজি ল'ম মনত ৰাখিব যাতে মছলাখিনি পুৰি নাযায় নহ'লে খাবলৈ বেয়া লাগিব টেষ্টটো আৰু এতিয়া ইয়াতে আদা আৰু জলকীয়া যে এই পেষ্টটো এতিয়া এইটো এইটো দি দিলোঁ এতিয়া গোটেইখিনি ভাজিলোঁ আৰু ভালকৈ ভাজি থাকিম এতিয়া আকৌ তাৰপাছত ইয়াতে মই মছলাখিনি পুৰি নাযাবলৈ দি দিছোঁ অকণমান পানী পানী এতিয়া এইটো ইয়াৰ কাৰণেই দিছোঁ যাতে মছলাখিনি একদম ভালদৰে সিজি যায়গৈ আৰু পানীখিনিত আৰু আলুৰ লগত যাতে ভালকৈ মিছ হৈ যায় এতিয়া মাছৰ মাথাকেইটাও ইয়াতে ভাঙি দি দিম ভা আগতে যে ভাজি ৰাখিছিলোঁ এইকেইটা ভাঙি পিনে ধুনীয়াকৈ আলু আৰু মাছৰ মাথা মই ভালকৈ মিলাই অকণমান সময় আকৌ ভাজি থাকিম তেতিয়াও মই মিডিয়াম হিটতে ভাজি আছিলোঁ আৰু এতিয়া মোৰ ভাজা প্ৰায় হৈ গৈছেগৈ এতিয়া ইয়াতে দি দিম কেইটামান খিচমিচ আৰু আকৌ চিৰা যে ভাজি ৰাখিছিলোঁ সেইখিনিও এতিয়া দি দিলোঁ গোটেইখিনি এতিয়া আকৌ মিলাই পিনে আৰু অলপ সময় ভাজিম দুই মিনিটমান ভাজিম আৰু এয়া মই ভাজি আছোঁ মোৰ এতিয়া ভজা প্ৰায় হৈ গৈছেগৈ আৰু আৰু এইখিনিতে মই এতিয়া ফাইনেল পানী যোগ কৰিম ইয়াৰ পানী মই দিছোঁ মই বেছি জোল নকৰোঁ কাৰণে পানী বেছি দিয়া নাই আপুনি নিজৰ গ্ৰেভি অনুসৰি পানীটো ব্যৱহাৰ কৰিব এতিয়া এইখিনি মই ঢাকি পিনে প্ৰায় দহ মিনিট পোন্ধৰ মিনিট সিজিবলৈ দিম আলুখিনি ধুনীয়াকৈ আৰু ইয়াত দেখিছে নহয় মোৰ হৈ গ'লগৈ সিজি গ'ল আৰু এতিয়া মই গৰম মছলাখিনি ইয়াতে দি দিছোঁ আৰু ঢাকি পিনে এক মিনিট পিছত বন্ধ কৰি দিম এতিয়া পৰিৱেশনৰ সময় গতিকে মই আপোনাক দেখুৱাইছোঁ দেখিছে নহয় ইমান বেছি ধুনীয়া হৈছে আৰু খাবলৈও বহুত বেছি টেষ্টি হৈছে গতিকে আপোনালোকে টলি কি খবৰ সকলোৰে আশা কৰিছোঁ সকলোৰে ভাল আৰু আশা কৰিছোঁ আপোনালোকে মোৰ ৰেচিপিটো চালে আৰু যদিহে ভাল লাগিল তেনেহ'লে প্লিজ এটা লাইক কৰি যাব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকক মই ভাবিলোঁ কি এটা প্ৰডাক্টৰ মই আপোনালোকক ৰিভিউ দিওঁ কিয়নো মই ইউজ কৰি আছোঁ আৰু ভাল পাইছোঁ যদি কোনোবাই ভাবে বাই কৰিম বুলি গতিকে ডেফিনেটলি আপোনালোকে বাই কৰিব পাৰে আৰু মই এই প্ৰডাক্টটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছোঁ আপোনালোকে এমাজনৰ পৰা অৰ্ডাৰ কৰিব পাৰে বা বিভিন্ন ধৰণৰ এপৰ পৰা আপোনালোকে অৰ্ডাৰ কৰিব পাৰে কিন্তু মই ফ্লিপকাৰ্টৰ পৰা কৈছোঁ আৰু প্ৰডাক্টটো হৈছে যে মামাআৰ্থৰ ফেচৱাছ চ ভিটামিন চি ফৰ্মিং দেখিছে নহয় ভিটামিন চি ফৰ্মিং ফেচৱাছ উইথ ভিটামিন চি এণ্ড টিউমেৰিক আৰু ইয়াতে বহু কিছুমান ইনগ্ৰেডিয়েণ্ট আছে যেনেকৈ কি একোৱা ডিচ'ডিয়াম ডিচাইল গ্লুক'চাইট গ্লিছাৰিন আৰু বহুত বেছি ইনগ্ৰেডিয়েণ্ট আছে মই গোটেইখিনি কৈ দিয়া নাই আৰু বহু বেছি বেছি পৰিমাণৰ আচলতে ইনগ্ৰেডিয়েণ্টখিনি দিয়া হৈছে ইয়াত আৰু মই এইটো মানে ব্যৱহাৰ কৰি বহুত বেছি ভাল পাইছোঁ সেইকাৰণে আপোনালোকক মই মোৰ অনেষ্ট ৰিভিউটো দি দিছোঁ আপোনালোকেও ব্যৱহাৰ কৰিব পাৰে আৰু বৰ ড্ৰাই এণ্ড অইল স্কিনৰ কাৰণে হয় এইটো আৰু পেকেজিংটো বৰ ধুনীয়াকৈ আহে আপোনালোকক মই ফেচৱাছত দেখুৱাই আছোঁ আৰু এইটো হৈছে ফেচৱাছটো দেখিছেনে এইটো আৰু ইমান ধুনীয়া দেখিবলৈও ভাল লাগিছে তেনেকৈ আপুনি ব্যৱহাৰ কৰিও ভাল পাব এনেকৈ এইটো খুলি দিব লাগে এনেকৈ খুলি আৰু ইয়াতে চিলিকন ব্ৰাছটো ফ্ৰী আহে আৰু এই ব্ৰাছডাল খুব বেছি কোমল হয় আপোনালোকে এনেকৈ প্ৰেছ কৰি ইয়াৰ পৰা ওলাই যাব এনেকৈ এনেকৈ লগালে হৈ যায়গৈ আৰু আপোনালোকে কিনিলে নিজেই গম পাই যাব ইমানখিনি নকওঁ কিন্তু বহুত বেছি ভাল গতিকে মই ভাবিলোঁ আপোনালোকক কৈ দিওঁ আপোনালোকে ডেফিনেটলি বাই কৰিব পাৰে আৰু এটা প্ৰডাক্ট মই কিনিছিলোঁ মামাৰ্থৰ আপোনাৰ কাষ্টাৰ্ড অইল আৰু মামাআৰ্থৰ ইয়াৰ কাষ্টাৰ অইল অনিয়ন অইল বহুত কিছুমান ৰাইচৰো আছে কিন্তু মই কাষ্টাৰ্ডটোৱে কিনিছোঁ আৰু কাষ্টাৰৰ লগতে ইয়াতে আৰু কিছুমান বেলেগো ইনগ্ৰেডিয়েণ্ট আছে বাৰু কিন্তু এইটো মই ব্যৱহাৰ কৰোঁ খুব বেছি ভাল পাইছোঁ এইটো অকল হেয়াৰত বুলি নহয় আপুনি স্কিনতো লগাব পাৰে এইটো কাষ্টাৰ অইলটো বহুত বেছি ভাল হয় বডি আপুনিও লগাব পাৰে গতিকে আপোনালোকেও উপায় কৰক যদি কিনিম কিনিম বুলি ভাবি আছে আৰু গতিকে মই ৰিভিউটো এইকাৰণেই দি দিলোঁ কোনোবাই যদি ভাবিছে মানে কিনিম ভাবি আছে ন মানে ভাল হ'ব বেয়া হ'ব গতিকে মই মোৰ ৰিভিউটো দিছোঁ আৰু এই ৰিভিউটো কিন্তু পূৰা অনেষ্ট ৰিভিউ হয় মানুহে সদায় ৰিভিউবিলাক দিলে ভালকৈ দিব লাগে কিয়নো কোনোবাই কিনিবও পাৰে ভাল হ'লে হয়নে নাই গতিকে মই কৈ দিলোঁ মোৰ এক্সপেৰিয়েঞ্চটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ গতিকে এইখিনিয়ে এতিয়া মই এতিয়া ভিডিঅ'টো এণ্ডিং কৰোঁ আজি যদি আপোনাৰ মোৰ ভিডিঅ'টো ভাল লাগিলে দেন প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু এতিয়ালৈ যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ ছাবস্ক্ৰাইব মাই চেনেল এণ্ড অলছ' প্ৰেছ দ্য বেল আইকন কিয়নো বেল আইকনটো আপুনি যদি প্ৰেছ কৰে তেতিয়াহে মোৰ ভিডিঅ' আহ মানে মই আপলোড কৰিলে আপোনাৰ তাত জল্ডা জল্ডিকে আহি যাবগৈ আৰু গতিকে এইখিনিতে আজিলৈ এইখিনিতে মই ভিডিঅ'টো এণ্ডিং কৰোঁ আৰু আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই